ব্লগলৈ স্বাগতম আপোনালোকক। আমি ক'ত আহিছোঁ চাওক। এয়া আজি আমি আহিছোঁ সোৱণশিৰি পাৰত। সোৱণশিৰি পাৰ এখন নদী। সোৱণশিৰি নদী সকলো শুনিছে, অসম বিখ্যাত, ভাৰত বিখ্যাত এখন সোৱণশিৰি নদী, য'ত সোণ পায় বুলি আগতে জনাজাত আছিল। এতিয়াও জনাজাত, এতিয়া বৰ্তমান পোৱা হোৱা নাই, কিন্তু আগতে পাইছিলোঁ জানো আমি। ইয়াৰ পাৰত আহি আমি কি কৰিছোঁ, আজি এটা খানা নহয় মানে, ঠিক খানা নহয়, এটা কি কয় মাংস ৰোষ্টিং কৰিব ওলাইছোঁ, চিকেন ৰোষ্টিং। এয়া আমাৰ দীপাংকৰ শইকীয়া, হেল্ল' কৈ দিয়া। এয়া আমাৰ পংকজ শইকীয়া, হাই কৈ দিয়া। আৰু এয়া আমাৰ কেমেৰামেন গুলগুল ৰাজখোৱা, হাই কৈ দিয়া। ভেৰি গুড। এয়া আমাৰ চাওক চিকেন ৰোষ্টিং হৈ আছে। আমাৰ চিকেন ৰোষ্টিং কৰিছোঁ চাওক, সোৱণশিৰি পাৰত চিকেন ৰোষ্টিঙৰ দৃশ্য। ক'তো দেখিব নোপোৱা দৃশ্য। চিকেন ৰোষ্টিং কৰি আছোঁ আমি ক'ত, সোৱণশিৰি পাৰ নদীৰ পাৰত, ৰাতি থাকোঁ। মোটামুটি আমাৰ বনাই ৰেডি হৈ গৈছে, খাবহে লাগে আৰু বৰ্তমান।